যে প্ৰথম কথা হৈছে যে পুলিছে যিমান বিলাক এনকাউন্টাৰ হৈছে তাত পুলিছে এটা ষ্টেটমেণ্ট দিছে এটো ৰহস্য অপৰাধী ধৰি আনি থানাৰ ভিতৰত ৰাখোতে চাৰিওফালে পুলিচ আবেষ্টনীত থাকোতে তেওঁ কেনেকৈ পলাব পাৰে চিটিং জাজৰ যোগেদি ইয়াৰ এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব আমি পুলিচৰ তদন্তত আশ্বাস বিশ্বাস নাই যে প্ৰথম কথা হৈছে যে পুলিচে যিমানবিলাক এনকাউণ্টাৰ হৈছে তাত পুলিচে এটা ষ্টেটমেণ্ট দিছে এইটো ৰহস্য পুলিচে কৈছে যে থানাৰ পৰা পলাব বিচাৰিছে কাষ্টডিৰ পৰা পলাব বিচাৰিছিল কাৰণ আমি গুলী মাৰিছোঁ এতিয়া আমাৰ কথা হ'ল যে অপৰাধী ধৰি আনি থানাৰ ভিতৰত ৰাখোঁতে চাৰিওফালে পুলিচ আবেষ্টনীত থাকোঁতে তেওঁ কেনেকৈ পলাব পাৰে আমাৰ এইটো হৈছে এটা ডাঙৰ ৰহস্য পুলিচৰ হাতৰ পৰা কেনেকৈ পলাব গতিকে পুলিচৰ পৰা পলাবলৈ সকলোতে একেটাই কথা কৈছে যে পুলিচৰ হাতৰ পৰা পলাবলৈ ধৰিছিল আৰু সেইকাৰণে আমি উলিয়াইছোঁ গতিকে এইটোত এটা ৰহস্য আছে ইয়াৰ ৰহস্য হয়তো এইটো হ'ব পাৰে যে যিটো যিবিলাক আপোনাৰ গৰুৰ চিণ্ডিকেট বা গৰুৰ চোৰাং কাৰবাৰ আৰু যিটো ড্ৰাগছৰ চোৰাং কাৰবাৰ এই দুটা আজি একেদিনাই অসমত হোৱা নাই আজি এই দুটা স্বয়ং মুখ্যমন্ত্ৰীয়ে এইটো কথা ঘোষণা কৰিছে যে মাহেকত 1000 কোটি টকা গৰুৰ চোৰাং কাৰবাৰত অসমত লেনদেন হয় আৰু মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়া 5 বছৰ কালত এই ড্ৰাগছৰ ব্যৱসায় আছিল গৰুৰ চিণ্ডিকেট আছিল নাথাকিলে আজি একেদিনাই এইটো হ'ব নোৱাৰে এতিয়া প্ৰশ্নটো হ'ল এতিয়া আমি অনা প্ৰশ্নটো হৈছে যে সোণোৱাল ডাঙৰীয়াৰ দিনত যে এনেকৈ ড্ৰাগছ চলিছিল গৰুৰ চিণ্ডিকেট হৈছিল তেতিয়া এই প্ৰশাসনে দেখা নাছিল নেকি এই পুলিচে দেখা নাছিল নেকি সেইসকলক জনা নাছিল নেকি নিশ্চয় জানিছিল তেতিয়া কথা আছিল গোপন বুজাবুজি আছিল কোনোবা হয়তো বিজেপিৰ ডাঙৰ নেতা কোনোবা মন্ত্ৰীৰ লগত এই চিণ্ডিকেটকাৰী চোৰাং কাৰবাৰীৰ গোপন বুজাবুজি আছিল আৰু আজি সেই গোপন বুজাবুজি সম্পৰ্ক লীক হৈ যায় বুলি ভাবি হয়তো এওঁলোকক এনকাউণ্টাৰৰ যোগেদি হয়তো গুলিয়াই মৰাৰ কাৰণেও এটা পৰিকল্পনা চলিব পাৰে যাতে সেই বাঘা বাঘা নেতাবিলাক ওলাই নপৰে ইণ্টাৰগেশ্যনত যাতে তেওঁলোকৰ নাম নাহে সেইটো থাকিবৰ কাৰণেও এইটো কৰিব পাৰে বুলি আমাৰ ভাবিবৰ অৱকাশ আছে আৰু সেইকাৰণে আমি কৈছোঁ যে এটা দুটা হ'লে বেলেগ কথা এতিয়া মোৰ হাতত তথ্যমতে প্ৰায় 19টা এনকাউণ্টাৰ হৈছে গতিকে সেইকাৰণে আমি দাবী কৰিছোঁ যে হাইকোৰ্টৰ এগৰাকী চিটিং জাজৰ হতুৱাই চিটিং জাজৰ যোগেদি ইয়াৰ এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব আমি পুলিচৰ তদন্তত আশ্বাস বিশ্বাস নাই বা অন্য তদন্তত বিচাৰি এইটো যদি জুডিচিয়েল এনকোৱাৰী যদি ন্যায়িক তদন্ত হয় আৰু হাইকোৰ্টৰ এগৰাকী বিচাৰপতিৰ যোগেদি যদি এইটো তদন্ত হয় তেতিয়াহ'লে আমি ভাবোঁ যে বহুত হয়তো সত্য কথা পোহৰলৈ আহিব